ওয়েল কৰিছোঁ আপোনালোকে জানে এইখন চৰকাৰ হোৱাৰ পিছৰ পৰা অমানৱীয়ভাৱে ধৰণৰ পুনৰসংস্থাপনৰ ব্যৱস্থা নকৰি ভাৰতীয় যিসকল গৃহহীন ভূমিহীন নাগৰিক তেওঁলোকক চৰকাৰে আগ্ৰাসী মনোভাৱ লৈ কেৱল মাত্ৰ ধৰ্মীয় সংখ্যালঘু হোৱাৰ বাবে আজি মুকলি আকাৰৰ লগত তললৈ ঠেলি দিছে। ইয়াৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ কাৰণ আমাক কল্যাণকামী ৰাষ্ট্ৰৰ মূল মন্ত্ৰ হৈছে অন্য বস্ত্ৰ আৰু বাসস্থান আৰু এই ভাৰতীয় নাগৰিক হিচাপে আমি অসমৰ বাসিন্দা। গতি চৰকাৰে যি বিদ্বেষী মনোভাৱ লৈ সংখ্যালঘু বিদ্বেষী মনোভাৱ মুছলমান বিদ্বেষী মনোভাৱ লৈ যিধৰণে আমাক আক্ৰমণ কৰি তেওঁলোকে আমাৰ নিজৰ সপোনৰ ঘৰখনৰ পৰা উলিয়াই দিছে তাৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ, চৰকাৰক আমি নিন্দা কৰিছোঁ আৰু আমি জিলাই জিলাই এনেকুৱা গণবিক্ষোভ কাৰ্যসূচী যোগেদি ৰাইজক আমি সজাগ আৰু সচেতন কৰিব বিচাৰিছোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিধৰণে আজি সংখ্যালঘুসকলৰ ওপৰত অমানৱীয় অত্যাচাৰ চলাইছে ইয়াৰ তীব্ৰ প্ৰতিবাদ। জানুৱাৰী মাহৰ প্ৰথম সপ্তাহৰ পৰা লাখ লাখ সংখ্যালঘু ৰাইজ আজি ৰাজপথত আমি প্ৰতিখন জিলাতে আমি ওলাই আনিম আনিম আৰু প্ৰয়োজনত আমি এটা কথাও শোণিতপুৰত ঘোষণা কৰিছোঁ যে আমি যিহেতু ভাৰতীয় নাগৰিক, আমি যিহেতু ভূমিহীন মানুহ, আমাৰ যিহেতু এইখন অসমৰ বাসিন্দা, গতিকে আমাক যিহেতু সংবিধান সকলোকে অধিকাৰ দিছে এই অধিকাৰৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিধৰণে বঞ্চিত কৰি আছে তাৰ প্ৰতিবাদত আমি হয় আমাক গুলিয়াই মাৰিব লাগিব নহ'লে আমি পিছপৰা জনসাধাৰণ আমি কাৰ্যসূচী আমি গ্ৰহণ কৰিম। কাৰণ আমি হিমন্ত বিশ্ব শৰ্মাক এইটো কথা স্পষ্ট কৰিছোঁ যে তেওঁ এখন মিছলীয়া মুখ্যমন্ত্ৰী, তেওঁ সব ইয়াকে মাটি দিম বুলি কৈছে, এতিয়ালৈকে কোনো মাটি দিয়াৰ ব্যৱস্থা নাই, এই মানুহখিনিক সকলো ধৰণৰ সা সুবিধা দিয়াৰ ব্যৱস্থাৰ কথা কৈছে কৰা নাই। কিন্তু আজি আমি স্পষ্টকৈ কৈছোঁ যদি এই অকল ভাৰতীয় নাগৰিক হয় অসমৰ বাসিন্দা হয় তেওঁলোকক সকলো ধৰণৰ মুখ্যমন্ত্ৰী এতিয়া প্ৰতিশ্ৰুতি পালন কৰিব লাগিব আৰু যদি বিদেশী বুলি ভাবিছে তেনেহ'লে তেওঁলোকক প্ৰমাণ কৰিব চেলেঞ্জ কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক প্ৰমাণ কৰি তেওঁলোকক বিদেশত প্ৰেৰণ কৰি দিয়ক, কিন্তু এনেকৈ যাযাবৰ জীৱন যাপন কৰিবলৈ দিয়া নহ'ব। গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই কামখিনি যদি নকৰে তেনেহ'লে আহিবলগীয়া দিনবিলাকত এক ভয়াৱহ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী আমি গ্ৰহণ কৰি বাধ্য হ'ম। কাৰণ আমি বহুত ধৈৰ্য ধৰিছোঁ, আমি বহুত সহ্য কৰিছোঁ, আমি গণতান্ত্ৰিকভাৱে এই মানুহখিনিৰ যি মানৱতা উলংঘন কৰা হৈছে, আজি শিশুৰ অধিকাৰ উলংঘন কৰা হৈছে, আজি মহিলাৰ অধিকাৰ উলংঘন কৰা হৈছে, আজি মানুহখিনি নাখাই আছে, মুকলি আকাশৰ তলত আছে, পাৰিব নেকি হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰতিটো কেবিনেট মন্ত্ৰীৰ পৰিয়াল লৈ এনেকৈ মুকলি আকাশৰ তলত থাকিবলৈ? যদি তেওঁ একদিন পাৰে আমি হাজাৰ হাজাৰ বছৰ থাকিবলৈ প্ৰস্তুত আছোঁ, কিন্তু নোৱাৰে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই দুখীয়াৰ লগত ৰাজনীতি নকৰিম বুলি কৈ আজি দুখীয়াৰ লগত ৰাজনীতি কৰি আছে, গতিকে দুখীয়াৰ লগত ৰাজনীতি কৰা বন্ধ কৰক। বন্ধ কৰি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই দুখীয়া মানুহখিনিক ন্যায্যতা দিয়ক, ভূমি দিয়ক, আৰু যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিদিয়ে ইয়াৰ পৰিণাম কিন্তু অসম চৰকাৰে আহিবলগীয়া দিনবিলাকত গণতান্ত্ৰিকভাৱে আমচুৰ পৰা ভুগিব লাগিব। এইবাৰ জ্ঞাপন কৰিছোঁ কি ক'ব, আজি আমাৰ সভাপতি যিটো কৈছে তেওঁলোকে জানিছে যে সমাজ মাধ্যম স্পষ্ট যিটো আমচুৰ নীতি সেইটো প্ৰকাশ কৰিছে। আজি বিশেষভাৱে মই হোজাই জিলাৰ কথা কৈছোঁ যে হোজাই জিলাৰ লামটিং গজিৰ উচ্চতা গজা নহ'ল, অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ জৰিয়তে হোজাই জিলাৰ উপায়ুক্ত, হোজাই জিলা আৰক্ষী অধীক্ষক দুজনৰ লগত আমচুৰ সভাপতি সহমতি আমি উপস্থিত আছিলোঁ। সেইখন সভাত তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে যে ভূমিহীন লোকসকলক যিসকলক লামটিং গজিৰ পৰা উচ্ছেদ কৰা হ'ব সেইসকলক আমি পুনৰ সংস্থাপন দিম। কিন্তু আমি পৰৱৰ্তী সময়ত দেখিছোঁ যে শান্তিপূৰ্ণভাৱে আমচুৰ সহযোগী উচ্ছেদ অভিযান চলিছে আৰু পৰৱৰ্তী সময়ত তেওঁলোকক এই একেখিনি ধৰণে তেৰপালৰ তলত তেওঁলোকে থাকিবলৈ বাধ্য কৰা হৈছে। গতিকে চৰকাৰৰ এই ধৰণৰ মানে এই যিটো মানে পালমৰা যিটো ৰাজনীতি, সেই পালমৰা ৰাজনীতি আৰু ধৰ্মীয় সংখ্যালঘু লোকসকলক যিটো সাম্প্ৰদায়িক ৰাজনীতি আমি কৰি থাকিব পাৰোঁ আৰু এই ৰাজনীতিৰ বিৰুদ্ধে অসমৰ মুখ্যমন্ত্ৰী শৰ্মাৰ সাম্প্ৰদায়িক মনোভাৱৰ বিৰুদ্ধে আমি হোজাই জিলা অংশৰ পৰা আৰম্ভ কৰি কেন্দ্ৰীয় এই হোজাই জিলাত যিটো প্ৰতিবাদ আৰম্ভ কৰিছোঁ গণবিক্ষোভ, এই গণবিক্ষোভৰ পৰা খাণ্ডৱ দাস হৈ গোটেই অসমৰ প্ৰতিবাদী মানে অসম স্তম্ভ কৰিবলৈ বাধ্য।